নমস্কাৰ বন্ধুসকল ৱেলকাম টু মাই ইউটিউব চেনেল লাষ্টাৰ চিটিকেট আগন্তুক জুলাই চিটেটৰ বাবে ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰৰ চিৰিজ এটা ষ্টাৰ্ট কৰিছোঁ আপুনি যদি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটি লৈ আহিছে তেন্তে চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব ইয়াৰ আগৰ ভিডিঅ'টোত দুহেজাৰ তেৰ চনৰ জুলাই মাহত অনুষ্ঠিত হোৱা ছিট এটৰ ছ'চিয়েল ছাইন্সৰ প্ৰথম পোন্ধৰটা প্ৰশ্ন অৰ্থাৎ কুৱেশ্যন নম্বৰ থাৰ্টি ওৱানৰ পৰা ফৰ্টি ফাইভলৈ আমি ডিছকাছ কৰিলোঁ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে আপুনি চাই ল'ব পাৰিব আহক তাৰ পৰৱৰ্তী পোন এটা প্ৰশ্ন উত্তৰ আল আলোচনা কৰোঁ কুৱেশ্যন নম্বৰ ফ'ৰ্টি ছিক্স অন ইকুইনক্স ডিৰেক্ট ৰেছ অফ দ্য ছান ফল অন ইকুইনক্সৰ দিনা সূৰ্যৰ প্ৰত্যক্ষ ৰশ্মি ক'ত পৰে বুলি কৈছে সূৰ্য ৰশ্মিক প্ৰত্যক্ষ ৰস ক'ত পৰে এতিয়া ইকুইনক্স মানে হৈছে এটা দিন কি হয় সেইদিনাখন ডে আৰু নাইট ইকুৱেল হয় অৰ্থাৎ বাৰ ঘণ্টা দিন হয় বাৰ ঘণ্টা ৰাতি হয় দুহেজাৰ বিছ চনৰ কেতিয়া হৈ গৈছে সেইটো দুহেজাৰ বিছ চনৰ বিছ মাৰ্চত ইকুৱেনক্স হৈ গৈছে ইকুৱেইনক্সৰ দিনা কি হয় সূৰ্য ৰশ্মি প্ৰত্যক্ষভাৱে ক'ত পৰে অপশ্যন এ টপিক অফ কেঞ্চাৰ অপশ্যন বি ইকুৱেটৰ অপশ্যন চি টপিক অফ কেপ্টিকম অপশ্যন চি আৰ্টিক চাইকেল ইয়াৰে কাৰে কেঞ্চাৰ হ'ল অপশ্যন চি টপিক অফ কেপটি নহয় টি নহয় টি নহয় আৰ টপিক অফ কেপটিকম ইকুৱেনক্সৰ দিনা অৰ্থাৎ যিদিনাখন সমান দিন আৰু ৰাতি সমান হয় সেইদিনাখন সূৰ্য অশ্মী প্ৰত্যক্ষভাৱে ট্ৰপিক অফ কেপ্ৰিকমত পৰে ট্ৰপিক অফ কেপ্ৰিকামক ছাউদাৰ্ণ টপিক বুলি কোৱা হয় আৰু নৰ্ডাৰ্ণ টপিকটো কাক কয় ট্ৰপিক অফ কেঞ্চাৰ কুৱেশ্যন নম্বৰ ফৰ্টি চেভেন দেৰ আৰ মেনী হাৰ্বাৰ্ছ এণ্ড পৰ্টছ ইন আটলান্তিক অছিয়ান বিকজ আটলান্তিক মহাসাগৰত জাহাজৰ আশ্ৰয়স্থল আৰু বন্দৰ বহুত আছে তাৰ কাৰণটো সুধিছে ইয়াৰে কাৰে কেঞ্চাৰ হ'ল অপশ্যন ডি দ্য কোষ্টলাইন অফ দ্য এটলান্তিক অচিয়ান ইজ ভেৰি চেল' আটলান্তিক মহাসাগৰৰ কোষ্টলাইনাৰ কি হয় গভীৰতাটো কম সেইকাৰণে তাত জাহাজৰ আশ্ৰয়স্থল আৰু বন্দৰ বহুত আছে কুৱেশ্যন নম্বৰ ফৰ্টি এইট হুইচ ইজ দ্য ৱৰ্ল্ড লংগেষ্ট মাউণ্টেইনছ ওৰ্ল্ডৰ লংগেষ্ট মাউণ্টেইনেন্স কি হয় ইয়াৰে কাৰ কেঞ্চাৰ হ'ল অপশ্যন চি এণ্ডিজ ৱৰ্ল্ডৰ লংগেষ্ট মাউণ্টেইন ৰেঞ্জ হৈছে কি এণ্ডিজ আৰু ইণ্ডিয়া বুলি যদি কয় ইণ্ডিয়াৰ কোনটো হ'ব হিমালয়টো ইণ্ডিয়াৰ হয় ৱৰ্ল্ডৰ লংগেষ্ট মাউণ্টেইনছ বুলি কৈছে ইয়াৰে কেৰে কেঞ্চাৰ চি এণ্ডিছ আৰু যদি ইণ্ডিয়া বুলি কয় তেতিয়াহ'লে হিমালয় হ'ব ইণ্ডিয়াটো লংগেষ্ট মাউণ্টেইন ৰেঞ্জ ইন ইণ্ডিয়া হিমালয়ছ এন ডি জৰ লেনথটো হৈছে ছেভেন থাউজেণ্ড কিলোমিটাৰ আৰু উইথটো হৈছে ফাইভ হাণ্ড্ৰেড কিলোমিটাৰ কুৱেশ্যন নম্বৰ ফৰ্টি নাইন ইন ইণ্ডিয়া ট্ৰপিকেল ৰেইন ফৰেষ্টৰ ফাউণ্ডেইন অপশ্যন এ মধ্য প্ৰদেশ অপশ্যন বি হিমাচল প্ৰদেশ অপশ্যন চি আন্দামান এণ্ড নিকোবৰ আইচলেণ্ড অপশ্যন ডি ৰাজস্থান ভাৰতবৰ্ষত ট্ৰপিকেল ৰেইন ফৰেষ্ট পোৱা যায় ইয়াৰে কাৰেক্ট এনচাৰ হ'ল অপশ্যন এ মধ্য প্ৰদেশত পোৱা যায় কুৱেশ্যন নাম্বাৰ ফিফটি ফিফটি কুৱেশ্যন নাম্বাৰ ডিউন দ্য ৰিটিটিং মনচুন পিৰিয়ড দ্য মইচাৰ লেডেন ৱাইন্স ব্ল'ফৰ্ম ৰিটিটিং মনচুন পিৰিয়ড কেতিয়া হয় অক্টোবৰ নৱেম্বৰ মাহত হয় তেতিয়া এই মইচাৰ লেডেন ৱেন্সটো ক'ৰ পৰা ক'লৈ বয় বুলি কৈছে ইয়াৰে কাৰে কেঞ্চাৰ হ'ল অপশ্যন চি চি টু লেন খাগৰৰ পৰা ভূমিলৈ বয় কোয়েশন নাম্বার ফিফটি ওয়ান হুইস অফ দ্য ফলিং ইজ কল লাংস অফ দ্য আর্থ লাংস অফ আর্থ বুলি তল কোনটুক কে ইয়ার কারেক্ট অ্যান্সার হল অপশন এ ট্রপিক্যাল ইভারগ্রিন ফরেস্ট অফ ব্রাজিল ব্রাজিলর ট্রপিক্যাল ইভারগ্রিন ফরেস্ট অফ লাংস অফ আর্থ বলে কোয়েশন নম্বর ফিফটি টু হুইচ ইজ দ্য লার্জেস্ট রিভার বেসিন ইন দ্য ওয়ার্ল্ড ওয়ার্ল্ডর লার্জেস্ট রিভার বেসিন ইয়াৰে কাৰ কেঞ্চাৰ হ'ল অপশ্যন ডি এমাজন ৰিভাৰ মেচিন এমাজন ৰিভাৰ মেচিনটো ৱৰ্ল্ডৰ কি হয় লাৰ্জেষ্ট ৰিভাৰ মেচিন হয় আৰু যদি ইণ্ডিয়া বুলি কয় তেতিয়াহ'লে গংগা ৰিভাৰ মেচিন গংগা ৰিভাৰ বেচিনটো লাৰ্জেষ্ট ৰিভাৰ মেচিন ইন ইণ্ডিয়া কুৱেশ্যন নাম্বাৰ ফিফটি থ্ৰী হোৱাট ইজ মেলকা মেলকা কি বুলি কৈছে মেলকা এটা বনৰীয়া জীৱ জন্তু হয় ইয়াৰে কাৰে কেঞ্চাৰ হ'ল অপশ্যন চি এ ৱাইল্ড এনিমেল মেলকা ইজ এ ৱাইল্ড এনিমেল কয়েশন নম্বর ফিফটি ফোর কেন নম্বর ফিফটি ফোর দিয়ে আছে ইউজিং রিচোর্সেস কেয়ারফুলি এন্ড গিভিং দেম টাইম টু গেট রিউড স্কল সম্পদবলাক আমি সাবধানে ব্যবহার করি আর সিহ মানে আমি সময় হওয়াল যাক কি বলে কয় হয় ইয়াৰে কয়েক এন্সার হল অপশন এ রিচোর্স কনজাৰভেশ্যন সম্পদ সংৰক্ষণ বুলি কোৱা হয় কাৰে কেঞ্চাৰ কি এ সম্পদ সংৰক্ষণ বুলি কোৱা হয় কুৱেশ্যন নাম্বাৰ ফিফটি ফাইভ চেল্টাৰ বেল্ট ইজ এ মেথড অফ দেইছ চেলটাৰ বেল্ট এটা কিহৰ মেথড বুলি কৈছে চেল্টাৰ বেল্টৰ সহায়ত আমি চইল কনজাৰ্ভ কৰিব পাৰোঁ মাটি সংৰক্ষণ কৰিব পাৰোঁ ইয়াৰে কাৰে কেঞ্চাৰ হ'ল অপশ্যন ডি চইল কনজাৰ্ভেশ্যন চেল্টাৰ বেল্ট ইজ এ মেথড অফ চইল কনজাৰ্ভেশ্যন কুৱেশ্যন নাম্বাৰ ফিফটি ছিক্স ফিফটি ছিক্স কুৱেশ্যন নাম্বাৰ দি আছে ভীমবেটকা ইন মধ্য প্ৰদেশ ইজ এ অপশ্যন এ পেলিথিক চাইট অপশ্যন বি নিউলিথিক চাইট অপশ্যন চি মেগালিথিক চাইট অপশ্যন ডি মেচলিথিক চাইট ভীমবেটকা ইন মধ্য প্ৰদেশ মধ্য প্ৰদেশৰ ভীমবেদকা এটা কি হয় ইয়াৰে কেৰেক্ট এনচাৰ হ'ল অপশ্যন ডি মেচলিথিক চাইট অপশ্যন ডি কি হয় মেচলিথিক চাইড আবোৰ আৰু এই ভীমবেদকা মধ্য প্ৰদেশৰ ভীমবেদকাটো কিহৰ কাৰণে বিখ্যাত হয় প্ৰি হিষ্ট্ৰিক ৰকিং পেইণ্টিংছ ইন চাউথ আফ্ৰিকা চাউথ আফ্ৰিকাত থকা প্ৰি হিষ্ট্ৰিকিং পেইণ্টি ৰক পেইণ্টিঙৰ কাৰণে কি হয় ফেমাছ হয় কুৱেশ্যন নাম্বাৰ ফিফটি চেভেন হৈছো দা থ্ৰী গডছ উই আৰ স্পেচিয়েলি ইম্পৰ্টেণ্ট ইন দ্য ঋগবেদী পিৰিয়ড ঋগবেদৰ পিৰিয়ডত তলৰ কোন তিনিজন ভগৱান স্পেচিয়েলি বিশেষকৈ ইম্পৰ্টেণ্ট আছিলে স্পেচিয়েলি ইম্পৰ্টেণ্ট আছিলে ইয়াৰে কাৰে কেঞ্চাৰ হ'ল অপশ্যন এ ৰুদ্ৰ বিষ্ণু এণ্ড ইন্দ্ৰ ৰুদ্ৰ বিষ্ণু আৰু ইন্দ্ৰ ঋগেদৰ পিৰিয়ডৰ সময়ত ইম্প স্পেচিয়েলি ইম্পৰ্টেণ্ট আছিলে কুৱেশ্যন নাম্বাৰ ফিফটি এইট সংস্কৃত ইজ কনচিডাৰ্ড টু বি এ পাৰ্ট অফ দ্য ফেমিলি অফ লেংগুৱেজেছ ননেজ সংস্কৃতত ভাষাৰ এটা ফেম ফেমিলি পাৰ্ট বুলি কোৱা হয় ইয়াৰ কাৰে যিটো কি বুলি কোৱা হয় কাৰেক এন্সাৰটো হ'ল অপশ্যন ডি ইন্দো আৰবিয়ান সংস্কৃত ইজ কনচিডাৰ্ড টু বি এ পাৰ্ট অফ দ্য ফেমিলি অফ লেংগুৱেজেছ ননেজ ইন্দো আৰবিয়ান ইণ্ডো আৰবিয়ান ভাষাৰ ফেমিলিৰ এটা পাৰ্ট বুলি কনচিডাৰ কৰা হয় কাক সংস্কৃতক কুৱেশ্যন নাম্বাৰ ফিফটি নাইন এট হুইচ প্লেচ ইট ৱাজ এ জেনেৰেল প্ৰেক্টিচ টু লে দ্য ডেট উইথ হেড টু ৱাৰ্ডছ নথ কোনখন ঠাইত মৃতকক মূৰটো উত্তৰ দিশে কৰি থোৱা হয় ইয়াৰে কাৰে কেঞ্চাৰ হ'ল অপশ্যন বি বৰ্জাহম বৰ্জাহন ক'ত আছে শ্ৰীনগৰত আছে শ্ৰীনগৰত কি কয় শ্ৰীনগৰত থকা বৰ্জাহম প্লেচত কি কৰা হয় মৃতকক উত্তৰ দিশে মূৰ কৰি থোৱা এটা জেনেৰেল প্ৰেক্টিচ সাধাৰণ নিয়ম এটা আছে আৰু কুৱেশ্যন নম্বৰ ছিক্সটি আপোনালোকৰ কাৰণে ইয়াৰ কাৰেক্ট এন্সাৰটো আপোনালোকে কমেণ্ট কৰি জনাব ভিডিঅ'টো প'ষ্ট কৰা সম্পূৰ্ণ চৌব্বিছ ঘণ্টাৰ পিছত মই কমেণ্টত ইয়াৰ শুদ্ধটো জনাই দিম আজিলৈ ইমানে ভিডিঅ'টো কেনে পালে জনাব ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকণটো প্ৰেছ কৰিব যাতে পৰৱৰ্তী ভিডিঅ'সমূহ আপুনি মিছ নকৰে এনেকুৱা যদি ভিডিঅ' যদি আৰু বিচাৰে তেন্তে কমেণ্ট কৰি জনাব ধন্যবাদ